ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা আমাৰ সকলোৱে প্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা মায়া আচলতে কোন হয়, ক'ত ঘৰ, তেখেতৰ শিক্ষাগত অৰ্হতা কিমান, কাৰ সৈতে আছে প্ৰেমৰ সম্পৰ্কত আপোনালোকক সবিশেষ জনাম আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই এছ পি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিলোঁ। আহক আজি ভিডিঅ'টোৰ পৰৱৰ্তী অংশলৈ আগবাঢ়োঁ। হয়, ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা মায়াৰ প্ৰকৃত নাম হৈছে অংকিতা কাশ্যপ। জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ ঘৰ হৈছে নগাঁৱত। জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ জন্ম হৈছিল 30 ডিচেম্বৰ তাৰিখে। এতিয়া জানো আহক তেওঁ পৰিয়ালত কোন কোন আছে। হয়, তেওঁ পৰিয়ালত আছে মাক আৰু দেউতাক। তেখেতৰ শিক্ষাগত অৰ্হতাৰ বিষয়ে যদি আমি চাবলৈ যাওঁ, তেখেতে দিহিং কলেজৰ পৰা কলেজে শিক্ষা লাভ কৰে। তাৰ পাছতেই তেখেতে মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে অসমীয়া বিভাগত মেজৰলৈ। বন্ধু বান্ধৱীসকল, আপোনালোকে বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা মায়াৰ অভিনয় চাই কেনেকুৱা পাইছে এইটো কমেণ্ট কৰি জনাব। তেওঁ অভিনয় কৰা কেইখনমান ধাৰাবাহিকৰ নাম হৈছে বেহাৰবাৰী আউটপোষ্ট, হিয়াৰ এপাহী গোলাপ, আৰু ইয়াৰ উপৰি তেখেতে বহুকেইখন অসমীয়া ধাৰাবাহিকত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হৈছে। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেনে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।